কাৰণ কালি যিটো দেখা পাইছো ইয়াত গোটেই আঙুলিটো এনেকে ৰুকি দিলে ইয়াত মানে চিমেণ্ট এখাই আছে বা বালিৰে খাই আহিছে ইয়াত নিম্ন মানৰ যে বালি প্ৰয়োগ কৰিছিলে সেইটো আমি যদি দেখা পাইছোঁ কালি জল জলপথ পটককৈ ওলাই পৰিছে আৰু বিভিন্ন সময়ত আমি ইয়াত আহি পেলাই তেখেতলোকৰ বস্তুবিলাক আমি যদি চাবলৈ বিচাৰোঁ তেখেতলোক লুকুৱাই থাকে বা তেখেত নাইকিয়া হৈ যায় এতিয়া কথা হ'ল কি তেখেতে সমাজৰ লগত কোনো আমাৰ স্থানীয় ৰাইজৰ লগত কোনো ধৰণৰ কপৰেট নকৰা যেন ঠিকা হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি ৰাজ্যৰ প্ৰতিটো চৰকাৰী খণ্ডতেই যাতে সঠিকভাৱে সকলো কাম হয় সম্পাদন হয় বা চৰকাৰী পুঁজিৰ সঠিক ব্যৱহাৰৰ বাবে বিভু বিভিন্ন সময়ত তেওঁ নিৰ্দেশনা জাৰি কৰি আহিছে বা চৰকাৰী যি আচলতে প্ৰশাসনিক বিষয়াৰ পৰা আৰম্ভ কৰি সকলোকে এই বিষয়সমূহ চোৱা চিতা কৰিবৰ বাবে তেওঁ প্ৰতি মুহূৰ্ততে নিৰ্দেশনা জাৰি কৰে কিন্তু তাৰ বিপৰীত এটা দৃশ্য দেখুৱাইছোঁ যে তিয়ৰ্কত নিৰ্মাণ হৈ থকা তিয়কৰ কলিয়াপালিত যিখন আচলতে চৰকাৰী আইন মহাবিদ্যালয় ইয়াতে স্থাপন কৰা হৈছিল দুহেজাৰ একৈছ বছৰ একৈছ চনত ভূমি পূজনেৰে এই যি দেখিছে আপোনালোকে এইখন হৈছে কলিয়াপানীত নিৰ্মাণ কৰা নতুনকৈ নিৰ্মাণ কৰা এখন চৰকাৰী আইন মহাবিদ্যালয় আৰু এই আইন মহাবিদ্যালয়খন নিৰ্মাণ কৰা হৈছিল প্ৰায় চৈধ্য কোটি টকা ব্যয় সাপেক্ষে এই মহাবিদ্যালয় নিৰ্মাণ কৰা হৈছিল আৰু কিছুদিন পূৰ্বেই মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনৰ আগে আগে এই মহাবিদ্যালয় শুভ উদ্বোধন কৰাৰ কথাও আছিল কিন্তু অতি দুৰ্ভাগ্যজনক কথা যে এই মহাবিদ্যালয়খনৰ যি নিৰ্মাণ কাল সেই নিৰ্মাণৰত অৱস্থাতে কিন্তু ইয়াতেই যিসমূহ আচলতে পকী বেৰা সেই বেৰাসমূহ ৱালসমূহত বৃহৎ বৃহৎ ফাট মেলা পৰিলক্ষিত হৈছে আৰু সমান্তৰালভাৱে এই মহাবিদ্যালয়খন যদিও সম্পূৰ্ণ হৈ উঠিল কিন্তু উদ্বোধনে কৰিবলৈ বাকী কিন্তু ইয়াতেই এনেধৰণৰ অৱস্থা দেখিবলৈ পোৱা গৈছে আৰু এই বিষয়টোৱে আচলতে স্থানীয় ৰাইজক যথেষ্ট চিন্তিত কৰি তুলিছে যে বিভিন্ন স্থানত দেখিবলৈ পোৱা গৈছে ৱালসমূহত এতিয়া ফাট মেলা পৰিলক্ষিত হৈছে এই বিষয়টোক লৈ ইতিমধ্যেই প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আমি অকণমান মই আপোনাৰ ওচৰলৈকে আহিছোঁ আচুৰ বিষয়ববীয়া হিচাপে কি ক'ব যিহেতু কলিয়াপানীত আইন মহাবিদ্যালয় স্থাপন কৰা হৈছিলে বহু আচলতে অঞ্চলটোৰ কথা চিন্তা কৰি কিন্তু দেখিছোঁ নিৰ্মাণৰত অৱস্থাতে এয়া ফাট মেলিছে বা আপোনালোকেও এই কথাটো ইতিমধ্যে প্ৰশাসনক অৱগত কৰিছে কি ক'ব অত্যন্ত দুৰ্ভাগ্যজনক কথা যোৰহাটত এখন চৰকাৰী আইন মহাবিদ্যালয়ৰ অভাৱ যিটো আছিলে এই অভাৱ পূৰণৰ দিশে আগবাঢ়িছিল কলিয়াপানী নামৰ এই ঠাইত স্থাপন হৈছিল আৰু কাম আৰম্ভ হৈছিল এখন আইন মহাবিদ্যালয়ৰ কাম আইন মহাবিদ্যালয়ৰ কাম আৰম্ভ হোৱাৰ লগে লগে আমাৰ সকলোৱে আশা প্ৰত্যাশা এইখনক লৈ বহুত আছিল কিন্তু এতিয়া যি দেখিছোঁ ইয়াত যিধৰণে কাম কৰিবলৈ লৈছে আমি অত্যন্ত আমি সকলো ক্ষো ক্ষোভিত হৈছোঁ আমি যোৱাকালি তিয়গ ৰাজচক্ৰ বিষয়াৰ জৰিয়তে আমি অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী আৰু যোৰহাট জিলাৰ আয়ুক্ত মহোদয়ৰ লগতে পি ডব্লিউ ডি বিল্ডিংছ বিভাগৰ একজিকিউটিভ ইঞ্জিনিয়াৰলৈ আমি এখন স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ আমি স্পষ্ট ৰূপত তাত আমি উল্লেখ কৰিছোঁ যে অতি সোনকালে এইগৰাকী ঠিকাদাৰৰ ওপৰত যদি ব্যৱস্থা গ্ৰহণ নকৰে তেতিয়া কিন্তু ভৱিষ্যতৰ দিনত আমি ৰাইজৰ সহযোগত তীব্ৰ আন্দোলন গঢ়ি তোলাৰ লগতে আমি মুখ্যমন্ত্ৰীগৰাকীক দাবী জনাইছোঁ এইগৰাকী ঠিকাদাৰে এইখন এখন মৰণ ফাণ্ডলৈ সৃষ্টি কৰিছে ছাত্ৰ ছাত্ৰীৰ ইয়াত তেওঁলোকে এডমিশ্যন ল'ব এডমিশ্যন লোৱাৰ পাছত যদি তেওঁলোকৰ জীৱনলৈ যদি তেনেকুৱা অমানিশা নামি আহে তেতিয়া তাৰ যিটো ৰিস্ক কোনে ল'ব আমি আজিৰ তাৰিখত আমি প্ৰশ্ন কৰিব বিচাৰিছোঁ আৰু সেইটো কাৰণে যিহেতু মৰণ ফাণ্ড তেখেতে প্ৰতিষ্ঠা কৰিছে ইয়াত সেইকাৰণে তেখেতৰ ওপৰত এটেম্প টু মাৰ্ডাৰ গোচৰত তেখেতক কিন্তু জেল সাজোতলৈ প্ৰেৰণ কৰিব লাগে তেখেতৰ ওপৰত তদন্ত হ'ব লাগে আমি এই কথা আমি স্পষ্ট ৰূপত আমি প্ৰকাশ কৰিছোঁ লাচিত সেনাৰ সেনাধ্যক্ষ আছে মই আপোনাৰ ওচৰলৈ আহিছোঁ কি ক'ব কি ক'ব এটাই কথা ক'ম যে ইয়াত সম্পূৰ্ণ দুৰ্নীতি হৈছে কাৰণ কেলৈ এজন ঠিকাদাৰৰ পকেটটো গৰম কৰাৰ এটা ইয়াত প্ৰজেক্ট হৈছে বুলি ভাবিছোঁ কাৰণ কিয়নো এতিয়া ছাত্ৰ ছাত্ৰী জীৱনক লৈ যিটো খেলা খেলিছে এই খেলাটোক লৈ পেলাই মুখ্যমন্ত্ৰী জ্ঞাত আৰু ইয়াৰ আমাৰ যিজন স্থানীয় বিধায়কগৰাকী জ্ঞাত কাৰণ তেখেতে এইটো উদ্বোধন কৰাৰ কথা আছিলে তেখেতে নিশ্চয় এতিয়া সেইকাৰণে দিন সলনি কৰি গৈ আছে প্ৰথম কথাটো হ'ল কি এই দুৰ্নীতি কৰিবলৈ সুবিধা পাইছে কেনেকৈ আমি কাৰণ ৰাইজে ইয়াত বাৰম্বাৰ আমি আহিছিলোঁ আগতে এখন চাট ফাটিছিলো শুনিছিলোঁ আহিলে তেখেতে সোমাবলৈ নিদিয়ে ইয়াত তলামাৰি থল আজিও ইয়াত তলা মাৰি মাৰি থৈছে কিবা এটা কাৰণ এখন খোল খাই আছে কাৰণ আমি সোমাই হৈ পালোঁ এতিয়া কথা হ'ল কি আমি জবৰদস্তি সোমাই পেলাই বস্তুবিলাক চাব লাগিব ভাঙিব লাগিব নেকি আমি আমি মানে ইয়াত ভা ভঙা কৌশলটো অৱলম্বন কৰিব লাগিব নেকি কিয়নো কাৰণ কালি যিটো দেখা পাইছোঁ যে ইয়াত গোটেই আঙুলিটো এনেকৈ ৰুকি দিলে ইয়াত মানে চিমেণ্ট এখাই আছে বা বালি এখাই আহিছে ইয়াত নিম্ন মানুহৰ যে বালি কৰি কৰিছিলে সেইটো আমি যদি দেখা পাইছোঁ কালি জল জল পথ পটকৈ ওলাই পৰিছে আৰু বিভিন্ন সময়ত আমি ইয়াত আহি পেলাই তেখেতলোকৰ বস্তুবিলাক আমি যদি চাবলৈ বিচাৰোঁ তেখেতলোকে লুকুৱাই খাই বা তেখেত নাইকিয়া হৈ যায় এতিয়া কথা হ'ল কি তেখেত সমাজৰ লগত কোনো আমাৰ স্থানীয় ৰাইজৰ লগত কোনো ধৰণৰ কৰ্পৰেট নকৰা এজন ঠিকাদাৰ আৰু যিজন ঠিকাদাৰ ইয়াত পাই চলি গৈছে তেখেতৰ প্ৰত্যেকটো কামেই দুৰ্নীতিগ্ৰস্ত বুলি মানে মানে খুব একেবাৰে অনিয়মতাৰে তেখেতে কাম কৰিছে বুলি আমি গম পাইছোঁ গতিকে মই অনুৰোধ জনাম তেখেতক অনতি ওলমে তেখেতক এটা ভাল আইনী ব্যৱস্থাৰে তেখেতক এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগে তেখেতৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগে কিয়নো তেখেতে যদি এই বনাই থৈ যোৱা বিল্ডিংটো যদি ল'ৰা ছোৱালী উঠে মোৰ আমাৰ সন্দেহ আমি ইমানখিনি নাজানো যদিও এটা কথা ক'ব বিচাৰোঁ যে এই বিল্ডিংটো যদি উঠিবলৈ হয়তো নিশ্চিতভাৱে যে ভাগি থাকিব এইটো তেনেহ'লে একদম মানে একেবাৰে কিন্তু এই এই মুহূৰ্তত যদি আপুনি ঠিকাদাৰৰ লগতে আমি এটাটো চৰকাৰী ডাঙৰ বিভাগ আছে যিটো বিভাগে এইখিনি কাম চোৱা চিতা কৰিব লাগে বা চাব লাগে সেইখিনিত কি ক'ব মই এটা কথাই ক'ম বিভাগ বুলিবলৈ ইয়াত কি আছে চি এমৰ বিভাগেতো এতিয়া পি ডব্লিউ ডি বিভাগটো চি এমৰ নিজৰ হাতত নাই জানো এই বিভাগটো ইয়াত দুজনমান বিষয়া আহে তেখেতলোকে মদে মাংসই এটা পাৰ্টি কৰে বুলি শুনো তেখেতলোকে তাৰ ইয়াত কামৰ কোনো হেৰি নাই তেখেতলোকৰ নিজৰ পকেটটোৰ কাৰণে কমিশ্যনৰ কাৰণে আহে আৰু তেখেতলোকৰ বায়ে বাটি ইয়াত তেখেতলোকৰ চকুৱাকৈ যেতিয়া বনাইছে তেতিয়াহ'লে সেই মানুহকেইজনক কেনেধৰণে তেখেতলোকে চাকৰি ৰাখি যায় যিকেইজন মানে বিষয়ববীয়া বিষয়াই আজি এই কামটো তেখেতলোকৰ তত্বাৱধানত নিৰ্মাণ হৈছে বুলি যদি ক'বলৈ বিচাৰে মই দাবী কৰিম তেখেতলোকে ইতিমধ্যে নিলম্বিতও কৰিব লাগে আৰু তেখেতলোকক এৰেষ্টও কৰিব লাগে কিয়নো এটা চৈধ্য কোটি টকাটো পইচা কথাটো নহয় ইয়াত মানুহৰ জীৱনক লৈ হেতালি খেলি আছে আৰু এই মানুহৰ জীৱনক লৈ হেতালি খেলিবলৈ চৰকাৰক কোনে অধিকাৰ দিলে এই ঠিকাদাৰজনক কোনে অধিকাৰ দিলে প্ৰথম কথাটো হ'ল সেইটোৱে আৰু দ্বিতীয় কথা হ'ল কি এই যেতিয়া নিৰ্মাণ কৰি আছিলে এই ঠিকাদাৰাজনে আজি অট' বা এইটো নিৰ্মাণ কৰি থকা সময়ৰ পৰা আজি শুনিছোঁ মৰিয়নিতো তাত তেখেতৰ কিবা কাম এটা বনি আছিল তাতো তেখেতক বন্ধ কৰিছে স্থানীয় সংগঠনে আজি আমি ইয়াত দেখা পাইছোঁ চিৰাল ফাট দিছে কোনো এটা জেগা আপুনি চাব নোৱাৰে ইয়াত প্ৰত্যেকটো জেগাতে ফাট মেলি যায় প্ৰত্যেকখন চাদৰ মানে এগেইনষ্টত এটা ফাট মেলিছেই গতিকে মই বিশ্ব দীঘল হৈছোঁ কাৰণ কেলে মুখ্যমন্ত্ৰীয়ে দেখা নাই কি মুখ্যমন্ত্ৰী আশীৰ্ব আশীৰ্বাদপৃষ্ট এজন ঠিকাদাৰ বুলি আমি ভাবোঁ জানো গতিকে এইজনক মুখ্যমন্ত্ৰী যদি নিকা হয় তেখেতে সহনশীল শূন্য সহনশীলতা যদি তেখেতে কয় তেতিয়াহ'লে তেখেতক ইতিমধ্যে এৰেষ্ট কৰিব লাগে আৰু তেখেতক কাৰাগে প্ৰেৰণ কৰিব লাগে মোৰ হ'ল কথা প্ৰথম এইটো গতিকে আপোনাক মই আৰু এটা কথা ক'ব বিচাৰোঁ এই য'ত নিৰ্মাণ কৰি আছে আজি ইয়াত চকীদাৰ নাথাকে আজি ইয়াত কোনো ধৰণৰ মানে তেখেতলোকৰ নিৰ্মাণকাৰী সংস্থাৰ কোনো লোক ইয়াত দেখা নাপাওঁ নিৰ্মাণ কেনেকুৱা ধৰণে হৈ আছে আজি ইয়াত বস্তু ইয়াত এনেকৈ পৰি আছে তেখেতলোকে ৰাইজৰ ধৰণেতো বস্তুখিনি আনিছে আৰু গম পাওঁ যে ইয়াত বহু বহুখিনি তেখেতলোকৰ বেমেজালি হৈ আছে গতিকে মই এই পি ডব্লিউ ডি যিজন ইয়াত মানে বিষয়া আহি আছিলে তেখেতলোকক ইতিমধ্যে অনতি অনুমতি তেখেতলোকক জবাবদিহি কৰিব লাগে আৰু তেখেতলোকৰ ওপৰত আইনী ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু লগতে এই ঠিকাদাৰাজক অতি সোনকালে চৌবিছ ঘণ্টাৰ ভিতৰত তেখেতলোক এৰেষ্ট কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰিব লাগে নিশ্চয়কৈ এয়া আছিলে বিভিন্ন দল সংগঠনৰ প্ৰতিক্ৰিয়া মই কৈছোৱেই যে আৰু স্থানীয় ৰাইজেও এই কথাটোক লৈ যথেষ্ট প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে যিহেতু এটা ডাঙৰ অনুষ্ঠান এটা চৰকাৰী অনুষ্ঠান চৰকাৰী আইন মহাবিদ্যালয় আৰু এই মহাবিদ্যালয়খনে যেতিয়া নিৰ্মাণ কাৰ্য আৰম্ভ হৈছিল দুহেজাৰ একৈছ বৰ্ষত আৰু ইতিমধ্যে মই কৈছোৱেই পূৰ্বতে এই কথাটো উল্লেখ কৰিছোঁ যে এই আইন মহাবিদ্যালয় আজি নিৰ্বাচনৰ কিছুদিন পূৰ্বে ইয়াতে শুভাৰম্ভ কৰা শুভ উদ্বোধন কৰাৰ কথা আছিল কিন্তু এই যি আচলতে চিৰাল ফাট মেলিছে বুলি ইতিমধ্যে অভিযোগ উঠিছে ইয়াৰ পৰিণতিতে কিন্তু এতিয়া সেই আচলতে নিৰ্মাণ কাৰ্যৰ শেষ হোৱাৰ অৱস্থাটো কিন্তু ইয়াতে শুভ উদ্বোধন নহ'ল কিন্তু আমি আৰু এটা কথা উল্লেখ কৰিব লাগিব যে ইয়াতে ইতিমধ্যে যি আচলতে নিৰ্মাণ কাৰ্য চলিল ইয়াতে নিম্ন মানদণ্ডৰ যিসমূহ সামগ্ৰী শিল ইটা বালিয়েই হওক যা নিম্ন মানদণ্ডৰ যে সামগ্ৰী ব্যৱহাৰ কৰি এই অনুষ্ঠানটো নিৰ্মাণ কৰিলে আৰু সেই কথাটো কিন্তু এতিয়া স্পষ্ট হৈ পৰিছে